নমস্কার, সুখবৰ ফাইনেলি 29 অক্টোবৰত এক্সাম ডেট খাটাং হৈছে পেপাৰ ওৱান আৰু পেপাৰ টুৰ। অৰ্থাৎ বন্ধুসকল, আসাম গভটৰ দুটা বিভাগৰ পৰা সুখবৰ আহিছে এই মুহূৰ্তত। মই আপোনালোকক সকলোখিনি স্পষ্ট কৰি দিম, আপোনালোকে ভিডিঅ'টি শেষ কৰি চাব। আনহাতে যদি চেনেলত প্ৰথমে আহিছে ছাবস্ক্ৰাইব কৰি ল'ব আগন্তুক আহি থকা দিনৰ খা খবৰবোৰ পাই থাকিবলৈ। বন্ধুসকল, প্ৰথমে অসম পুলিচৰ পৰা অহা সুখবৰটো জনাই দিছোঁ। অসম পুলিচৰ বিভিন্ন ধৰণৰ এ পি আৰ ও পোষ্ট বা কমাণ্ডো বেটেলিয়নৰ এ পি আৰ ও পোষ্ট বা ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচৰ যিখিনি পদৰ ফিজিকেল সম্পূৰ্ণভাৱে শেষ হৈছিলে, মেডিকেল ফিজিকেল এইবিলাক, তাৰপিছত লিখিত এক্সামটো বাকী আছিলে, সেইটো সেবাই কণ্ডাক্ট কৰিব। কেই তাৰিখে কণ্ডাক্ট কৰিব সেইটো উল্লেখ নাই, কিন্তু নোটিচ এখন আহিছে আৰু এই নোটিচখনত সেবাই এক্সামটো কণ্ডাক্ট কৰিব বুলি লিখা আছে। 45 মাৰ্কৰ এক্সাম হ'ব, 45টা কুৱেশ্যনেই থাকিব, এটা কুৱেশ্যনত 1 নম্বৰকৈ। তো এডমিট যেতিয়া আহিব মই আপোনালোকক আকৌ জনাই দিম, বৰ্তমান সময়ত এডমিট অহা নাই। এইটো নোটিচ আহিছে, অতি শীঘ্ৰে এক্সামটো অনুষ্ঠিত হ'ব। ইয়াৰ পিছতে বন্ধুসকল, অসম লোকসেৱা আয়োগ অৰ্থাৎ অসম পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ পৰা সুখবৰ আহিছে, কিয়নো হুমেন পলিটিকেল ডিপাৰ্টমেণ্টৰ ষ্টেচন অফিচাৰ ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচ যিখিনি পোষ্ট আছিলে সেইখিনিৰ 29 অক্টোবৰত দেওবাৰে এক্সাম অনুষ্ঠিত হ'ব। 10টাৰ পৰা 12টা বজালৈ পেপাৰ ওৱানৰ আৰু 1:30টাৰ পৰা 3:30টা বজালৈ পেপাৰ টুৰ। এডমিট কাৰ্ডসমূহ আপোনালোকে লগ ইন হৈ ডাউনলোড কৰিব পাৰিব, ডেছক্ৰিপশ্যনত লিংকছটো উপলব্ধ থাকিব লগ ইনৰ। তো আজিৰ এই দুয়োটা আপডেট ইমানেই আছিলে, পৰৱৰ্তী পৰ্যায়ত যিকোনো আপডেট আহিলে মই আপোনালোকক জনাই দিম। খবৰবোৰ পাই থাকিবলৈ আপোনালোকে চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ।